তেতিয়া মানে কি সেইটো সজাগতা আনিবৰ কাৰণে এই মনু শর্মা ছাৰ মানে সেঙা মাৰি লৈছে মনু শর্মা ছাৰ কল্পনা কৰি এখন নাটক কৰি পেলাল ৰছালি কৰি পেলালে এজন টিচাৰ হল হ্যাঁ কোনো তেতিয়া কি হাহে মাহে আকাশ বুলি কোৱা লগে লগে আকৌ আহিলে নহয় তেওঁলোকে আগ্ৰহ তাৰপিছত এটা ঘটনা ঘটিছিলে সেইটো লৈ নিউজত মানে নিউজত দিয়াৰ নিচিনাকে এই বেলুনে আনে বতৰৰ বতৰা তাৰমানে আমাৰ গাঁৱত হঠাতে তাৰমানে এটা ইনষ্ট্ৰুমেণ্ট এটা পৰি গ'ল এই মানে এনেকুৱা ধৰণৰ আপোনালোকে হয়তো বহুতে দেখা নাই পৰি গ'ল গাঁৱত একদম পুৰা শিমলু গছৰ ওচৰত ৰুমি আছে পেৰাচুটৰ সৈতে ঠিক আছে হুলস্থুল হৈ গ'ল আৰু তেতিয়া মানে অকণমান এই যে মানে গভৰ্ণমেণ্টৰ যে চাইনাৰ লগত এটা কনফ্লিক্ট এটা হৈ আছিলে সেইটো সময়তে পৰিলে চাইনা মানে কিন্তু চি আই ডি বা কিবা মানে কেমেৰা পঠিয়েছে কিবা কিবি পুলিচো মানে মোটামুটি হৈ গ'ল আৰু ভি ডি পি আহি গ'ল সেইটো মানে মই মানে চাহপাতৰ গাড়ীখনৰ সৈতে এইফালে গৈ আছিলোঁ গৈ পেলাই মোক ৰখালে ৰখাই পেলাই বোলে ইটো ছাৰ আপুনি ৰখকচোন এইটো কি কি বস্তু চাওকচোন আমি চব মানে মানুহ দেধাৰ মানুহ আৰু সাংঘাতিক মানুহ জুম যেনেকৈ আছে খালি ৰখি চাইহে আছে নোপোৱা নাই কোনো ভয় হ'লে কিবা এটা হৈ যায় কিন্তু 100% খাটা চাইনাৰ কাৰ্ড চাৰ্জি কিবা এটা আছে আমি পুলিচলৈ ফোন হেৰি বেয়া নাপায় যদি নমাব নেকি আৰু মানুহখিনি অলপ এটা মোক ভালো পায় বেয়া পায় ভাল এইকাৰণে পায় যে হেৰি কি কয় মই ল'ৰা ছোৱালীক ভালকৈ পঢ়াওঁ আৰু বেয়া সেইকাৰণে পায় এই মই যে আই ওলোৱা গোঁসানী ওলোৱা মিছা মিচি কওঁ আৰু জুইৰ ওপৰত ইমান মাছ মাংস খাই খোজকাঢ়ি না সেইকাৰণে বেয়া পায় ল'ৰা ছোৱালীয়ে ভাল পায় সেইকাৰণে তেওঁলোকে মোৰ ওচৰত হাত দিব নোৱাৰে গাত আৰু বেয়া পায় মানে কেতিয়াবা যদি অকলে পায় কিবা হাত দিবও পাৰে ল'ৰা ছোৱালী নাথাকিলে মানে মই বিচাৰিছে নকৰোঁ যে এতিয়া যেতিয়া ক'লে ষ্টুডেণ্টেই উঠি গ'ল মোৰ লগত ধনজিৎ বড়ো বুলি সি উঠি নমাই আনিলে ছাৰে ক'লে যেতিয়া আৰু কিয় নমাম নমাই আনিলে নমাই অনাৰ পিছততো চিন্তা চৰ্চা চলি আছে মই কাক খুলিম এতিয়া খুলিব পৰা মানুহ আৰু মোৰ এজনে আছে কিয় ল'ব আছে মই ক'লো হেৰি পুলিচ চুলিচ মাতিব নালাগে এইটো কি আছে মোৰ একে চিনাকি মোৰ স্কুলৰ মানুহ আছে চাইণ্টিষ্ট থাকিলে ক'বই লাগিব কিয় ল'ব আছে কথা ক'লো নামানিব কোনো তাৰপিছত আৰু ইছৰ চাইণ্টিষ্ট যে মই লৈ যাওঁ মোৰ গেৰাণ্টি কি কয় চিন্তা কৰিব নালাগে যেতিয়া বস্তুটো মই ল'লোঁ মোৰ বেগত ভাল তেওঁলোকে ঠিক আছে যি হ'ল আপদটোতো গ'ল ছাৰে নি যি কৰে কৰি থাকিব আৰু পুলিচৰ ফোনো কেঞ্চেল কৰিলে চব কেঞ্চেল কৰা হ'ল আনি পেলাই মই ছাৰক দেখুৱালোঁ ছাৰক দেখুৱাওঁতে ছাৰে চাই মেলি দেখিলে এইটো হয় এইটো হৈছে কি হ'ল বতৰ বিজ্ঞান বিভাগৰ বহুত এনেকুৱা ইনষ্ট্ৰুমেণ্ট আমাৰ আকাশত ঘূৰি থাকে আমি ক'ব নোৱাৰোঁ এটা হাইড্ৰ আছে এটা হাইড্ৰ মাছৰ পাহৰি ল'ব নোৱাৰোঁ হাইড্ৰ ছাৰ না না এটা আপোনাৰ এটা নিৰ্দিষ্ট উচ্চতা তেনেকুৱা এই যে আমাৰ এটা ডাৱৰ আছে এতিয়া হা ধুমুহা আহিব কিবা কিবি গোটেই মেজাৰমেণ্টটো তাৰমানে সেই বস্তুবিলাক মানে কিয় পেৰাচুটৰ হাত মানে গোটেই আকাশত ঘূৰি আছে মানে এটা হাই মাটিৰ পৰা আৰু ঘূৰি আছে আৰু তাৰ নামটো এইকেইটা আছিলে সেই নামটো মানে কি কৰা যায় মানুহখিনি ফোন কৰি ক'লোঁ চিন্তা কৰিব নালাগে এইটো একদম আমি পূৰা তালে পঠিয়াই দিছোঁ তেওঁলোকে কি কি কৰিব কৰিব পুলিচৰ জৰিয়তে গুচি গ'ল কেছ ফেক কিন্তু মনটো সোমাই আছে কিবা এটা কৰিব লাগিব এতিয়া আৰম্ভ হ'ল বেলুনে আনে বতৰৰ বতৰা সেই কথা কিন্তু ৰাইজক জনাব লাগিব প্ৰবন্ধ হ'লেতো কোনেও নকহে সেইকাৰণে কিন্তু ৰূপক লিখি দিলোঁ ৰূপক লেখাৰ পিছত চেঙামাৰী স্কুলৰ ল'ৰা ছোৱালী হতুৱাই এই কিবা এখন মানে কি মন গ'লে চন বুলি কথা আছে যেতিয়াই মন যায় আৰু ডাঙৰ কথা ল'ৰা ছোৱালীক পঢ়িবলৈ গ'লে বৰ বেয়া পায় নাটক এখন বা ৰূপক এখন বোলে অঁ হৈ যাব ছাৰ আৰু ডাইলগ মুখস্থ কেতিয়াও কৰাব নালাগে লাগে যদি ফিজিক্সৰ সূত্ৰকেইটাই হওক সূত্ৰকেইটা আপুনি লিখি দিবচোন মুখস্থ নাথাকে নাটকত থাককচোন বেছি ধুনীয়াকৈহে মুখ মানে কৈ দিব পাৰে গতিকে সেই গোটেইখিনি কৰি মেলি আপোনাৰ সেইখন উপস্থাপনো কৰিলোঁ গতিকে আপোনালোকে চাব পাৰে এই গোটেইখিনি ইয়াত আছে আপোনাৰ মই এইখিনিকে থুলমূলকৈ ক'লোঁ আৰু সেইখন সেইকাৰণে নাম দিছোঁ নেমনিক্স এইকাৰণে যে ৰূপকৰ জৰিয়তে বিজ্ঞান গণিতৰ শিক্ষাটো যদি আমি কৌশলগতভাৱে ল'ৰা ছোৱালীক যদি শিকাব পাৰোঁ প্ৰথম কথাটো হৈছে ল'ৰা ছোৱালীৰ স্মৰণ শক্তি বাঢ়িব ল'ৰা ছোৱালী ভয় নাইকিয়া হয় নিজৰ কনফিডেণ্ট বাঢ়ে কাৰণ যিখিনি ল'ৰা ছোৱালী কুকুৰাজাৰ ষ্টেজত উঠিছিলে সেইখিনি ল'ৰা ছোৱালীয়ে কেতিয়াও জীৱনৰ নাটক কৰি পোৱা নাই কিন্তু তেওঁলোকৰ যিটো মানে নিজৰ দৃঢ়তা সৃষ্টি হ'ল সেইটো কিন্তু কেতিয়াও মানে নাইকিয়া হৈ নাথাকে সব থাকি যায় হ্যাঁ গতিকে সেইকাৰণে নাম দিলোঁ নেমনিক্স আৰু নেমনিক্স জানে আপোনাৰ স্মৰণ শক্তি মনত ৰখাৰ যিটো কৌশল টেকনিক হ্যাঁ গতিকে সেই টেকনিকটো যেনেকৈ আপোনালোকৰ শেষত তোমাৰ দুৰ্গা নেপাল ছাৰ আছে মই কৈ যাওঁ প্ৰকৃতি বিজ্ঞানৰ আমি নাম দিছোঁ এইটো বৰুৱা ছাৰে নাম দিয়া এইটো আকাশৰ পৰাই ওলোৱা এই দুখন কিতাপ মই কওঁ যে এই যে টেকনিকটো নিজে নিজে উলিয়াব পাৰি যেনেকৈ শিৱ পাৰ্বতী হাজবেণ্ড মানে চাইন শিকাই যেতিয়া পি বাই এইচ হয় এইটো আগৰ পৰা আমি শুনি আছোঁ এতিয়া মই স্কুলৰ ল'ৰা ছোৱালীবিলাকক সেইকাৰণে কি কৰিলোঁ নিজে ডেভেলপ কৰিব লাগিব
ठेके ना मौत बोले सोले सिनेमा पब्लिक हिट हुआ कारण है सामेरीय बोहिलोय हानी हानी टेकेली पानी भरा है ऐसे सोले सिनेमा पब्लिक हिट साइन कितना डिवाइड बाय बी बाय एस वही बोल सामेरीय बोहिलोय हानी ऐसे कुछ सी कॉस्टिटा ऐसे कर लो बी बाय एस टेकेली पानी भरा ऐसे टेंशिटा ऐसे कर लो पी बाय बी रात दुनिया दायरा का बोल तो सभी मौत है किले देखिए किनुका डॉनर पता भी लग पड़े इसे रूपों আৰু ইয়াত আছে ইয়াৰ ললে আপোনাক নিজে অলপ নিজকে ডেভেলপ কৰিব পাৰিব অন্তত ভাবিছো কিবা এটা সৰু বস্তু হিচাপত অধিবেশনত আপোনালোকে এই ৰূপক এখন লছালি কোৱাটা বৰ ভাল হ'ব এইখিনিকে কৈ মই আজি কাম পাই গ'লো এটা রূপক এইখিনি যে রূপক বড়া সাহেব কৈছে সাৰে রূপক কি বিশেষণটো মানে কি কি বিশেষণ কি কাইলে কি সাৰে কব কাৰণে বুঝাইছে এই বিষয়ে সংখ্যা নিজু আমি যে লিখে নাটক এখন মানে পূর্ণাঙ্গ গোটেই কাহিনীটো পূর্ণাঙ্গ পূর্ণাঙ্গ কাহিনী এটা লৈ পেলাই বা পূর্ণাঙ্গ বিষয়টো লৈ পেলাই নাটক রূপকবিলাক রূপক সিরিজ থাকে যেটি রূপকবিলাক মূল বিষয়টা লৈ পেলাই এটা চুইচ এটা অংশ ৰূপকৰ ভাষা আৰু একে হয় নাটকৰ লগত নাটকৰ এটা দৃশ্য এটা থাকে সেই দৃশ্য ওপৰত কল্পনা কৰি পেলাই হেৰি কৰা হয় যে ৰূপৰ বিশেষ হেৰি নাথাকে দৃশ্য নাথাকে মানে কথোপকথন তেওঁ যিখিনি ৰূপকৰ কথা ক'লে সেইবিলাক তেওঁ আচলতে ৰূপক নাটক দুয়োটাৰ মাজতে কয় কাৰণ গোটেইখিনি এটা দৃশ্য এটা প্ৰয়োগ কৰিবলৈ কৰা কিন্তু আমাৰ ৰেডিঅ'ত দেখো তেনেকৈ নাথাকে আমি আমি ৰূপকটো আমি ৰেডিঅ' লিখি পেলাই গম পাইছোঁ যে দুজনৰ মাজত কথা পতা হয় এটা এক্সপেৰিমেণ্ট এটা ব্যাখ্যা দিয়া হয় সেই ব্যাখ্যাটোত কোনো হেৰি নাহে হৈ যায় সেই ধৰণৰ পাৰ্থক্যটো আছে এটা মেছেজ দিয়া এটা বিষয়টো লৈ পেলাই চিম্পলি এটা মেছেজ দিয়া এটা ভাষাবিলাক তথ্যৰ তথ্য মানে শুদ্ধতা ৰূপক এইখিনি মই পাহৰি গৈছিলোঁ আপোনাৰ ছাৰে ক'ব দিছিলে তাৰমানে এইখিনি কৰাৰ লগে লগে মানে মানে আচলতে কৰি গ'লে যে হৈ গৈ থাকে তাৰে প্ৰমাণটো হৈছে এইখিনি দেখি দেখি আপোনালোকৰ এতিয়া যোৰহাটৰ যিটো অনাতাঁৰ কেন্দ্ৰ যোৰহাট অনাতাঁৰ কেন্দ্ৰই কিন্তু বিজ্ঞান বৰ্ণালী বুলি এই এইখিনি বস্তুকে মানে ৰূপখিনিকে কথিকা আছে পথিকা আকাৰে তেওঁলোকে ৰাতিপুৱা ৰাতিপুৱা সদায় মানে প্লে কৰি আছে আৰু এনেকুৱা মোৰ সৰু সৰু কিছুমান বস্তু আছে যেনেকৈ এই যে নমোফোবিয়া এইবিলাক বস্তু মোক সৰু সৰুকৈ লিখি দিব দিছে তেওঁলোকে ৰাতিপুৱা মানে এটা এটা চিৰিজ হিচাপে তেওঁলোকে প্ৰকাশ কৰিছে ল'ৰা ছোৱালীৰ কাৰণে মানে পঠিয়াইছে গতিকে ধৰক ক'ৰ সেই লক্ষ্ণৌৰ সেইখন এটা সৃষ্টি তাৰপৰা এতিয়া দুখন কিতাপ আকৌ এতিয়া যোৰহাটৰ এটা এটা ফিক্স এটা মানে দায়িত্বৰ নিচিনা হৈছে যে সদায় এখন লিখি লিখি দি থাকিব লাগে গতিকে আছে গতিকে কৰি গৈ থাকিলে হৈ থাকে আৰু মানে বিশেষকৈ লাভ ল'ৰা ছোৱালীৰ হয় সেইটো এটা কথা গতিকে আপোনালোকৰ নোৱাৰা কথা নহয় মোতকৈ বেছিকৈ জানে আপোনাকে গতিকে আপোনাকে এই কিতাপ দুখনৰ জৰিয়তে সেইটো উৎসাহ পাব বুলি ভাবিছোঁ আৰু নতুন নতুন তথ্যবিলাক অতি মানে আনন্দৰে নাচ গানটো থাকেই নাচ গানবিলাক এতিয়া খুব ভাল হয় এইটো বাঘ সংবাদ বুলি এখন আছে তাতো বাঘ হৰিণা চবে নাচি নাচি কৃষ্ণ কিছুমান মানে বিশ্ব হেৰি কয় সেইকাৰণে ৰূপকখন মানে এনেকুৱা ধৰণৰ চালে গম পাব ঠিক আছে যিমান কথা আমাৰ বাগানবিলাক লৈ পেলাই আমি চাব লাগিব আৰু যিমানবোৰ সম্ভৱ হয় আমাৰ পৰিৱেশত বাগানবিলাক শুদ্ধকৈ দিয়া হৈছে যিমান আমি চাব লাগে সৰু সৰু কথা মই কেতিয়াবা কৈছোঁ ধৰক এতিয়া আমাৰ চলি আছে যে এই যে মূল্যায়ন মূল্যাংকন মূল্যায়ন এই পদ্ধতিটো আমাৰ চলি আছে এই যে আমাৰ যি নিউজ পেপাৰ হৈছে হা পেপাৰ পত্ৰ মানে মূল্যাংকন মূল্যায়ন আৰু বিভিন্ন ন ব্যৱহাৰ আচলতে গ্ৰন্থ নহয় সংস্কৃত শব্দ পেপাৰৰ ওপৰত কেতিয়াও বিশ্বাস তাতে যুদ্ধ আৰম্ভ কৰি পিছত বুজাবলৈ এতিয়া সদ্যহতে মূল্যায়ন আৰু মূল্যাংকন এই দুটা মানে যিখিনি দুৰ্ঘটনা হৈ আছে আচলতে যন্ত্ৰ আৰু আচলতে বামান সম্পৰ্কে আপোনালোকে অসমীয়া মানুহ সম্পৰ্কে চাবৰ কাৰণে আমাৰ ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামী যিখন আমাৰ শৰাইঘাট অভিধান আছে তাতকৈ বেছি ভাল এখন আছে ডক্টৰ বসন্ত গোস্বামীৰ যিখন ব্যৱহাৰিক
তাক পরিবেশ বহুত ফটো দিছোঁ নেটৱৰ্ক দি আছে আৰু দিনেশ্বৰ হোচেনে এই যিখন মেচিন দেখিছে এইখন আচলতে আন দুজন সম্পাদকে কৰাৰ পিছত তেখেতে কৰিবলৈ হৈছে তেখেতৰ নিজৰ কথা পাইছোঁ মই ভবা নাই বসন্ত কুমাৰ গোস্বামী অসমীয়া অভিধানখন ব্যৱহাৰিক অভিধানখন অনুষ্ঠিত হ'ব আৰু আমাৰ জ্যোতি ডেকাৰ যিখন দ্বিভাষিক অভিধান জ্যোতি দ্বিভাষিক অভিধান সেইখন কিন্তু পুনৰ নকৰে যে মই অমুখন ব্যৱহাৰ কিন্তু চবেই ল'লোঁ এতিয়া আমাৰ সাংবাদিকবিলাকে সেইখন অমন জ্যোতি ডেকাৰ জ্যোতি দ্বিভাষিক অভিধান এক জুলজি মানুহ জিঅ'লজিৰ মানুহ আছিল অসমীয়া ভাষাৰ কাৰণে বহুত ভাল কাম কৰি প্ৰচাৰ নাই আৰু বহুত ব্যক্তি আছে ডাঙৰ ডাঙৰ মহান কাম কৰে কিন্তু প্ৰচাৰ নকৰে থাকে পৰমজ্যোতি ডেকাৰ জ্যোতি দ্বিভাষিক অভিধান বাইলেজ লিখিছিল তাত অসমীয়া প্ৰতিপত্ৰতে মানে বহুত দি আছে এটা শব্দৰে ইংৰাজ শব্দৰে মানে পুনৰ্বাৰলৈকে আছে সেইখন ব্যৱহাৰ কৰিব আৰু মূল্যায়নৰ লগতে মই আহিছে যাবৰ শব্দ যাৱৰ যাৱৰ লিখিব যাৱৰ মই প্ৰথম যা পৰ লিখিলোঁ যাবৰ কাম জানিব থাকে আশীৰ্বাদ বিভাগ হ'ব আশীৰ্বাদ মানে ফেচবুকত দিগদাৰ হ'ল কৰোঁ দৰকাৰ কৰোঁ ব্যক্তিৰ গোটত কৰোঁ বেলেগ কথা গোটেই স্বীকাৰো কৰে যে ফেচবুকৰ কাৰণে কৰোঁ চন্দ্ৰবেদী দিব পৰা নাই ঠিকে আছে কিন্তু আশীৰ্বাদ নহয় আশীৰ্বাদ মানে আশীৰ পিছত ৰটো যে পিছত উচ্চাৰণ হৈছে আশীৰ্বাদ এইটো কমন মিষ্টেক আছে আৰু এটা আছে আমাৰ যে সামৰণি অনুষ্ঠান কাইলৈ যে আমাৰ সামৰণি অনুষ্ঠান হ'ব সামৰণি বুলি ক'লে হস্ৰিকাৰ মানে আদৰণি বুলি ক'লে হস্ৰিকাৰ আদৰণি অনুষ্ঠান বা সামৰণি অনুষ্ঠান বুলি কয় যদি দীঘলীকাৰ দিবলৈ যদি আপুনি যদি হস্ৰিকাৰ ৰাখিব ধৰক আপুনি ধৰক এখন চাইনবোৰ্ড থৈ কৰিলে ভুলক্ৰমে তেওঁলোকে আদৰণি অনুষ্ঠান বুলি দিলে কিন্তু শুদ্ধ কৰিবৰ বাবে নপকাকৈ এডাল হাইফেণ্ডা দি দিব আদৰণি হাইফেণ্ড অনুষ্ঠান তেতিয়াহ'লে হুঁচৰিকা দিলেও হ'ব বেলেগবিলাকে লিখিলে আদৰণিটো মত দিবগৈ সৰু সৰু কথা আছে আমাৰ এই ডিক্সনিখনৰ পুষ্কৰ আছে সেই ডিক্সনিবিলাকে নষ্ট হ'ব আৰু এটা কথা যে বানাৰ এতিয়াতো বানপানী সময় আহিব আমাৰ বানাক্ৰান্ত অসম বুজিলে ক'ব এইটো বানাক্ৰান্ত বানাক্ৰক সাহাৰ্য প্ৰদান চৰকাৰে প্ৰদান কৰিছে কিন্তু বানাক্ৰ শব্দত ভুল বানটো অসমীয়া শব্দ আৰু সংস্কৃত শব্দ সংস্কৃত আৰু অসমীয়া শব্দৰ সন্ধি হ'ব হয় আপুনি বান মই যেনেকৈ ক'লোঁ বান আক্ৰান্ত বুলি দিয়ক বান দি হাইফেণ্ড দি পেলাই আক্ৰান্ত দিয়ক বানাক্ৰান্ত বুলি দি পেলাই বা বন্যাক্ৰান্ত দিব বন্যাক্ৰ বন্যাক্ৰ সাহায্যটো সাহায্যটো লেখা নাথাকে এনেই দিলে আমাৰ টেলিভিশ্যনৰ ওপৰত দুটাই দুটা কাৰণ দিয়ে তেওঁলোকৰ মতে দিয়ে তেনেকৈ বহুত শব্দ আছে আচ্ছা এতিয়া মই দুটামান কথা কওঁ আমাৰ যে এতিয়া আমি দিৱসবিলাক পালন কৰোঁ নেশ্যনেল চাইন্স ডে আমাৰতো আমাৰ আকাশতো আমি সব দিৱসে আন্তৰ্জাতিক আৰু ৰাষ্ট্ৰীয় আটাইতকৈ দিৱসে আমি পালন কৰিছিলোঁ ছাত্ৰ এইবাৰ যিটো আমাৰ ধৰিত্ৰী বৰ্ষ দিৱস আৰ্ট ডে আৰ্ট ডেৰ যিটো মটো আছিলে মানে ফোকেল থিম ইনভেষ্ট ইন ইয়'ৰ প্লেনেট ইনভেষ্ট মানে আমিতো বেংকৰ টকা টকা আমি খটা গ্ৰহটোত ইনভেষ্ট কৰোঁ টকা ইনভেষ্ট কৰিবৰ কাৰণে কৈছে নেকি সেইবিলাক আমাক লাগে আপোনালোকে যিটোকে বিজ্ঞান সংযোগকাৰী বিজ্ঞান মন্ত্ৰীসকলে ব্যস্ত হৈ আছে আপোনালোকে কিন্তু পাতিবৰ কাৰণে যেতিয়া মানে ইংৰাজীত আপোনাৰ আহিল বস্তুটো টকা দিলে আমি দিবলৈ পালোঁ তাকে যোনটো তাত লিখা আছে ইনভেষ্ট ইন ইয়'ৰ প্লেনেট যে এইটো কিন্তু অসমত কিন্তু কোনেও দিয়া নাই বাৰু আমি মানে মই দিলোঁ ইনভেষ্ট ইনভেষ্ট হিচাপে খুজিলোঁ তেওঁ অলপমান সুযোগে নকৰিলে ক'লোঁ চিন্তা নকৰিলে এই যে ইনভেষ্ট মানে হিন্দীত এটা কথা আছে তেওঁলোকে ইনভেষ্ট কৰাটো মানে নিৱেশ বুলি কয় নিৱেশ নিৱেশ কৰে আত্মনিৱেশ কৰা
মনোনিবেশ কৰা আমি তেনেকৈহে বুজিব মনটো লগাই দিয়া মানে মনোনিবেশ কৰা নিজকে খটোৱা মানে আত্মনিবেশ কৰা গতিকে আমি যিটো এইটো আপোন গ্ৰহত নিবেশ কৰোৱা হওক নিজৰ গ্ৰহটোক আমি নিবেশ কৰোঁ মানে নিবেশ কৰা মানে সকলো কথা আমি কাম তত বছৰ বুজাই গতিকে নিজৰ মনটো বা আত্মনিবেশ কৰাটো আমি আপোন গ্ৰহত নিবেশ কৰোৱা হওক আৰু এটা আমি এইবাৰ আকাশৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ যে পিছপৰা অঞ্চলৰ যিকোনো হাইস্কুলত ছাত্ৰ ছাত্ৰীবিলাকক মাতি পেলাই চাৰিখন ছাত্ৰ চাৰিখন স্কুলৰ চল্লিছজন ছাত্ৰ ছাত্ৰী মাতি পেলাই আমি বিজ্ঞানৰ হাতে কামে আমি শিক্ষা আমি দি আছোঁ দিবলৈ চেষ্টা কৰিছোঁ আৰু আগতে আমি যিটো মানে প্ৰতি দেওবাৰে যিটো আমি যিটো পৰা নাই গতিকে আমি প্ৰতি মাহত গোটেই অঞ্চলটোৱে চাৰিখন স্কুলৰ আমি চল্লিছজন মুঠতে দৰ্শন কৰি যিখিনি ক্লাছৰ পৰা সেইটোতে আমি কিনো গতিকে এই যে প্ৰগ্ৰেমটো আমি লৈছোঁ মই কৈ আছোঁ যে প্ৰগ্ৰেমটোৰ কথা ক'বলৈ ক'বলৈ নহয় যে শব্দটো প্ৰয়োগত আমি কিছুমান নতুন শব্দ আমি কৰিব এইটো এতিয়া আঁচনিখনৰ নাম আমি কি দিম কাৰ্যসূচী যেনেকৈ আমি তীৰ্থেশ্বৰ শৰ্মা সোঁৱৰণী বিজ্ঞান জনপ্ৰিয়কৰণ নকৰিলে আমি বিজ্ঞান কি কৰিলোঁ সংযোগ কৰিলোঁ কমিউনিকেশ্যন যিটো আমি বিভিন্ন ধৰণে কাম কৰিছোঁ অকল দেখা মানে বা দেখুৱাব নালাগে এতিয়া আমি এইটো দিলোঁ আমি আমি কি দিছিলোঁ এইটো প্ৰোৎসাহন প্ৰোৎসাহন কাৰ্যসূচী আকাশৰ প্ৰোৎসাহন কাৰ্য প্ৰোৎসাহন আমি প্ৰোৎসাহিত কৰোঁ কি কওঁ তাৰমানে এই শব্দটোৱে তাৰমানে হিন্দীৰ পৰা ধাৰ কৰে আপোনালোকে কিবা যদি কাম ইয়াত নাপায় এখনত সেইবাবে হিন্দী ছাত্ৰ ছাত্ৰ যে ইনভেষ্ট মিনিং হিন্দী মাৰি চাপ্তা কিন্তু থাক থকা হিন্দীত কিন্তু বেছিভাগ শব্দ তেওঁলোকে মানে একে আছে প্ৰোৎসাহনটো আছে কাৰণ প্ৰোৎসাহনটো তেওঁলোকে ব্যৱহাৰ কৰে কৰে পৰ হ'ব পাৰে বেদনান্ত উৎসাহ গতিকে এই ব্যাকৰণ এনেকুৱা ধৰণৰ আমাৰ বিভিন্ন ক্ষেত্ৰত আমি আকাশ বিজ্ঞান কেন্দ্ৰত আমি ধৰক 2014-15 এইবিলাকত আমি 18-19-20 এইবিলাকত আমি নেশ্যনেল ছায়েন্স আমি পাতি আছোঁ আচ্ছা 2014 চনত নেশ্যনেল ছায়েন্সে ফোকাল থিম আছিলে ফষ্টাৰিং চাইণ্টিফিক টেম্পাৰ ফষ্টাৰিং চাইণ্টিফিক টেম্পাৰ এইটো কি হ'ব আপোনালোকৰ সকলোকে বৈজ্ঞানিক মানসিকতা প্ৰতিপালন কৰক বা কৰোঁ আহোঁ আমি যিটো ফষ্টাৰিং কৰি আছোঁ এতিয়া সেই কৰি আছোঁ এতিয়া ফষ্টাৰিং চাইণ্টিফিক টেম্পাৰ 2015 চনত আমি পাতিছিলোঁ ছায়েন্স ফৰ নেশ্যন বিল্ডিং সহজ ৰাষ্ট্ৰ গঢ়াৰ বাবে বিজ্ঞান 2016-ত আমি পাতিছিলোঁ মেক ইন ইণ্ডিয়া কলনি পেলাই ছায়েন্স এণ্ড টেকনলজি ইনোভেশ্যন মেক ইন ইণ্ডিয়া যিটো আমাৰ এতিয়া চৰকাৰে কৰি আছে 2016-তে ভাৰত পঢ়ক বিজ্ঞান প্ৰযুক্তিৰ উদ্ভাৱনে এনেকৈ কৈছিলোঁ 2017 চন ছায়েন্স এণ্ড টেকনলজি ফৰ স্পেচিয়েলি এবল পাৰ্চনছ ছায়েন্স এণ্ড টেকনলজি ফৰ স্পেচিয়েলি এবল পাৰ্চনছ বিশেষভাৱে সক্ষম ব্যক্তিৰ বাবে বিজ্ঞান প্ৰযুক্তি এইখন কওঁতে মোৰ এখন মানে ৰূপক আছিলে এই যে কিহৰ বুলি কওঁ ক্ষুধাচন্দন মোৰ নাম কৈছে ক্ষুধাচন্দনৰ ভৰি এখন নাই কৃত্ৰিম ভৰি তেওঁ নৃত্য প্ৰতিভাশী চিনেমাত এক্টিং কৰিছে ক্ষুধাচন্দনে ক্ষুধাচন্দনকৰ পৰা এখন মোৰ ৰূপক আছে গুৱাহাটীত প্ৰচাৰ হৈছিলে ৰেডিঅ' ষ্টেচনত সেইখন আমি তাত পাইছিলোঁ এনেকুৱা ধৰণৰ প্ৰগ্ৰেম আমি কৰি আছোঁ তাৰপিছতে 2018 চনত আছিলে ছায়েন্স এণ্ড টেকনলজি ফৰ ছাষ্টেইনেবল ফিউচাৰ এই যে ছাষ্টেইনেবল শব্দটো আমি পাইছোঁ বহনক্ষম সেইদিনাখন দুজনমানে মোক ফোন কৰিছে ছাষ্টেইনেবলটো আপুনি বহনক্ষম কেনেকৈ মতে মানে বুজাব যে এই শব্দটো মই যে নহয় আমাৰ এই গতিকে শেষৰ দশকৰ পৰা বা পুৰিন্দ্ৰ পাঠক ভগৱন্ত মহাপ্ৰসাদ কি আছে তেতিয়া পঢ়িছিলোঁ ছাষ্টেইনেবল হ'ল বহনক্ষম মানে যিটো প্ৰগতি বা যিখন যিটো বস্তু যিটো সম্পদ অন্য সম্পদে হওক অন্য সম্পদে হওক বা সম্পদে হওক যে আমাৰ উপৰি যে পিছৰ পুৰুষৰ কাৰণে যাতে চলিছে সেই পুৰুষৰ কাৰণে বহনক্ষম এটা এটা পুৰুষৰ কাৰণে যাতে চলি যায় যাতে গৈ যাব পাৰে যাতে সেই সেই পুৰুষৰ যাতে কঢ়িয়াই নিব পাৰে বহনক্ষম বিকাশ সেইটো আমি বিকাশ কৰিছোঁ বহনক্ষম ডেভেলপমেণ্ট এইটো চলৈ বহনক্ষম ভৱিষ্যতৰ বাবে বিজ্ঞানৰ প্ৰযুক্তি তেনেকুৱা বহনক্ষম আৰু আছে
Music,
As a profound problem of the white teapots always drip. It was a dangor from a star. Age old question, age old problem. You can have only 80 years old to decide. What would you do? We pass in the soil. Then a sour catlip like that. I'm not going to sound like that. You want a head. You would have wanted a diazai. Catlip too. No, মুদিত আছে নহয় মুদিয়ে চাহকাপ যদি বাকী বাকী দিয়া ফুল দিলে যিমানে খাব ধানে নক তাৰ মুদিডালৰ গাই দি অকণ বৈ আছে টেবুল ক্লথখন নষ্ট কৰিলোঁ এইটো এটা এইজ অল্ড প্ৰব্লেম পৰাটো বিধান সোমাই আছে বসানি বিধান সোমাই আছে এই প্ৰব্লেমটো এতিয়া ৰিচেণ্টলি চাৰ্জিছ সকলে স্পৰ্ট কৰিছে কিন্তু আপোনালোকে ইণ্টাৰনেট চাৰ্জ কৰিব এইটো Why teapots always drip? If you put a soapy to do by what other soapy to us, Tabo, are you born up over the people born up to the whole, the Abuja of the Kainaka Lutta, or like the Wukahi, and the Sarmute, get to how long to see that? Pass up to, but they do it play. It might be over. Secondly, Pandora was a good guy. Tired of the money, Ganitin of all about you. Network 16 about you, both were yourself. Integration seems to be Delta Center of that was it with a party. In a Pandora, you can be the boy. Among Zono Harana, my head of Puerto, among Zono Harana, a tanko. আৰু ল'ৰা ছোৱালীবিলাকে এটা ফৰ্মুলা কিন্তু জানে কি জানেনে আপুনি আইচেমৰ বিষয়ে যিমানেই টানকে সহজকে দিব টান শব্দ এটা যদি সোমাই দিয়ে ইজি কৰি ইজি কৰি এম চি স্কুল শিক্ষক হোৱাৰ লৈ তুমি জানিব এম চি স্কুল কি কৰে পচন্দৰ অৰ্থ আমাৰ এই প্ৰেক্টিকেল এক্সপ্ৰেছ আমি আকাশ চেণ্টাৰ চব কৰোঁ কিমান জানে আমি জানো দেখিছোঁ যে চল্লিছটা ল'ৰা ছোৱালীৰ ভিতৰত তিনিটাই ক'ব পাৰিছে ইজ ইকুৱেল এম চি স্কুৱেৰ আমি যদি বৰ্ডত লিখিলোঁ যে ইজ ইকুৱেল এম চি স্কুৱেৰ হোৱাট ইজ দিছ ক'ব যে কিন্তু ছাৰ আইচানক ইমান জনপ্ৰিয় এটা ফৰ্মুলা এটা ইমান জনপ্ৰিয় যদি আছো কিছুমান যিটো জানে ছাৰ এনাৰ্জি মানে এম টো ছাৰ নোৱাৰে যিটোতো নোৱাৰিলো গোটেই ইজি ইজ ইকুৱেল এনাৰ্জি এম এম ইজ ইকুৱেল মাছ ইজ ইকুৱেল ভেলু স্কুলত লাগে বুজাই দিয়ক তাতে ভেলু স্কুল লাইফ লিখি দিয়ক অ'কে আমি এইবিলাক টেকনিক ব্যৱহাৰ কৰোঁ কিমান জানে নে নাজানে আমি গম পাই যাওঁ আচ্ছা এইটো লিখিব চাব আৰু এটা দিছোঁ সুযোগ আপোনালোকক এইবাৰ ভাৰতৰ এজন ভাৱ ভাল বিজ্ঞানী যে জি এন ৰামচন্দ্ৰনৰ জন্ম সৰুবাৰ এতিয়া আছে সময় আছে যে 8 অক্টোবৰ লিখকচোন এইটো খুব ভালকৈ আজিকালি তথ্য পাব চাৰ্চ কৰক অকণমান বেলেগ ধৰণৰ ব্যক্তি মই নকওঁ কথাখিনি বিশিষ্ট ধৰণৰ কথাখিনি তাৰপিছতে আছে কিছুমান সমস্যা মই যিবিলাক ব্যৱহাৰ কৰোঁ মই ছায়েন্স ডেইলীখনৰ পৰা ব্যৱহাৰ কৰোঁ চাব ছায়েন্স ডেইলীত প্ৰকৃতৰ ৰিচাৰ্চ পেপাৰখন পোৱা যায় আৰু ষ্টৰি চ'ৰ্চ আচ্ছা আমি কিন্তু এই ষ্টৰি শব্দটো কিন্তু আমি কি ব্যৱহাৰ কৰোঁ বিজ্ঞানৰ দেখা পাব ষ্টৰি বুলি কয় ষ্টৰি ষ্টৰিৰ কথা আমি কি এইটো আমি আমি গল্প বুলি কওঁ নে কাহিনী কিন্তু আমিতো সেইটো ভাবি চোৱাই নাই আমি লিখি আছোঁ কিন্তু যিবিলাকৰ পৰা লিখোঁ এইবিলাক যি আছে হেডিংবিলাক যি আছে যি এতিয়া ষ্টৰি মানে বিজ্ঞানৰ এক তাৰ বিপিজ বিপিজ ষ্টেটমেণ্ট ৰিচাৰ্চ হ'ব পাৰে আৰু এটা কিন্তু আৰু সহজ আপোনালোকৰ মাইক্ৰ' এণ্ড নেনো প্লাষ্টিক ফ্ৰম দি এটমছফিয়াৰ ইজ পলিউশ্যন ইজ পলিউটিং দি কুৱেশ্যন এতিয়া আটাইতকৈ প্লাষ্টিকৰ ডাঙৰ সমস্যা এতিয়া মই পাঁচ বছৰ লিখি আছোঁ কোনো এবিধ প্লাষ্টিক কিন্তু স্বাস্থ্যকৰ নহয় সেইদিনাখনভাৱে চব কোমল প্লাষ্টিকটো য'ত দামী দামী আমাৰ বটলটোৱে তৈয়াৰ কৰে হা আমি যিটো তিলৰ বটল ব্যৱহাৰ কৰিছোঁ সেইটো কিন্তু আচলতে ছেফ নহয় গতিকে আৰু মাইক্ৰ' প্লাষ্টিক আৰু নেনো প্লাষ্টিক এইবিলাকে আমাৰ মহাসমুদ্ৰৰ বায়ুমণ্ডল প্ৰদূষিত কৰে এইটো লিখিব পাৰি এক্সপ'জাৰ টু ৱাইল্ড ফায়াৰ্ছ ইনক্ৰিজেছ ৰিস্ক অফ কেঞ্চাৰ য'ত য'ত বন জুই জ্বলে তাত মানুহৰ আশা
থাকা থাকা মানুহবিলাকৰ কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বেছি, আশংকা বেছি, ৰিস্ক মানে আশংকা। আচ্ছা, প্ৰি হিষ্টৰিক পিপুল ক্ৰিয়েটেড আৰ্ট বাই হায়াৰ লাইফ নিউজ ৰিচাৰ্চ নিউ ৰিচাৰ্চ ডিভিজ আদিম যুগৰ প্ৰাক ঐতিহাসিক যুগৰ মানুহে কি কৈছিলে, এটা আৰ্ট কৈছিলে, জুই ধৰিলে যিটো চাই ওলাই সেইবিলাক ফিল এটা প্ৰতিষেধক ঘূৰি আছে তাৰ কিন্তু আৰ্ট হৈছে সেইবিলাক এতিয়া এতিয়া কোৱা গৈছে মানুহৰ আৰ্টিষ্টিক ধাৰণাটো ঠিক আছে। তাৰ পিছতে এটা কি হৈছে, চাইণ্টিষ্ট এডভান্স ৰিনিউৱেবল হাইড্ৰজেন প্ৰডাকশ্যন মেথড বিশেষভাৱে আমাৰ এতিয়া যিটো ৰিনিউৱেবল হাইড্ৰজেন যিটো মানে গ্ৰীণ হাইড্ৰজেন বুলি কয়, আৰু গ্ৰীণ হাইড্ৰজেনটো আমাৰ প্ৰজেক্ট আমাৰ শিৱসাগৰে মানে হাতত তৈয়াৰ কৰিছে, এই গ্ৰীণ হাইড্ৰজেনৰ ওপৰত বহুত বিষয় লাগিছে। গতিকে সেই বিষয়ত আমি এইটো আটাইখিনি কথা মিলাই পেলাই এটা ভাল আৰ্টিফিচিয়েল কৰিব লাগিব। এষ্ট্ৰনমাৰ্চ ফাইল গ'ল্ড ষ্টেণ্ডাৰ্ড ষ্টাৰ্ট গ'ল্ড ষ্টেণ্ডাৰ্ড ষ্টাৰ্ট মানে সোণৰ নিচিনা পৰা মানে অতি মূল্যৱান তথ্য পাতি পোৱা গৈছে, সোণৰ পৰা নহয় কিন্তু আছে। আৰু নেক্সট আৰু আছো লাষ্টৰটো, নাইট্ৰজেন লেভেলছ অন এ ডিক্লাইন ইন নাইট্ৰজেন ইজ ফৰ প্লেণ্টছ এণ্ড এনিমেলছ মে ফেচ কনচিকুৱেঞ্চ। নাইট্ৰজেন সমৃদ্ধ পৃথিৱীত নাইট্ৰজেনৰ অভাৱ, নাইট্ৰজেনটো আটাইতকৈ বেছি পৰিমাণে আমাৰ আছে আমাৰ এটমস্ফিয়াৰত 78%, আৰু নাইট্ৰজেন আমাৰ সকলোতে আছে সকলোতে আছে, কিন্তু সেই পৃথিৱীখনত নাইট্ৰজেনৰ অভাৱ কিয় হৈছে এইটো চাবচোন, খুব ভাল এটা আকৰ্ষণীয় এটা প্ৰবন্ধ হ'ব লেখা এটা হ'ব। কিয় হৈছে ইয়াৰ কাৰণ কাৰণটো আমাক কাৰ্বন ডাইঅক্সাইডৰ বৃদ্ধি, কাৰ্বন ডাইঅক্সাইডৰ বৃদ্ধি য'তেই হৈছে তাতেই আমাৰ প্লেণ্টবিলাক বেছিকৈ বাঢ়িছে, আৰু সেই প্লেণ্টবিলাকৰ এতিয়া ব্যৱহাৰ কৰিবৰ কাৰণে এতিয়া পুষ্টিৰ কাৰণে তাৰ নাইট্ৰজেনৰ অভাৱ হৈছে, আৰু সেই ঘাঁহনিবিলাকত যিবিলাক জীৱ জন্তুৱে ঘাঁহ খাইছে সেই জীৱ জন্তুবিলাকৰ দেহত প্ৰটিনৰ পৰিমাণ কমি গৈছে, নাইট্ৰজেন আছে এটা সমস্যা যাৰ কাৰণে এই আৰ্টিকল লগত 6খন ছবি আছে আৰু 6টা গ্ৰাফ আছে য'ত নাইট্ৰজেন ডিক্লাইন কৰিছে। সুন্দৰ প্ৰবন্ধ এটা যিটো মই লিখা নাই, গতিকে এইবিলাক ভাল ভাল প্ৰবন্ধ আছে আৰু আছে চবফালে, গতিকে এটা আপোনালোকৰ এটা প্ৰজেক্ট দিলে এইবিলাক কিছু যে কওক নিজৰ এক্সপিৰিয়েঞ্চটো আমাক জনাম, গতিকে দুইটা পাইছে সুবিধা পাইছে জনা সুবিধা আছে, কাৰণ ইমানেই যে সুবিধা হৈছে এই প্ৰব্লেমটো ইমান হেৰি হৈছে এই নাইট্ৰজেন লেভেলছ ডিক্লাইন কৰিছে মানে ডিক্লাইনিং নাইট্ৰজেন লেভেলছ ইন দ্য নাইট্ৰজেন ইজ ৱৰ্ল্ড, সেইটো মানে এই আমাৰ যিবিলাক পৰীক্ষা পাতে যে একদম UPSC পাছ পৰীক্ষা পাতে পৰীক্ষাৰ মানে পেপাৰ দিছে তাৰমানে পৰহি বস্তু ওলাইছে আজি পেপাৰৰ কাৰণে সাজু কৰি তেওঁলোকে দিয়ে, তাৰপৰা যাতে কুৱেশ্যন আহিলে যাতে এক্সামিনবিলাকে পৰীক্ষাবিলাকে যাতে উত্তৰ দিব, ইমানেই আমি দুটো গতিত কাম কৰিছোঁ মানে আৱিষ্কাৰ হোৱাৰ তথ্যটো ওলোৱাৰ 3 দিন পিছতে তেওঁলোকে মানে মূৰ পাহৰি গৈছে মূৰটো ইয়াত সোমাই আছে, গতিকে এইখিনি কৰিব পাৰিলে আপোনাৰ বহুত তথ্য পাব বোলে চায়েন্স ডেইলিখন চাব আৰু বহুত তথ্য পাব, আৰু ইমান আৱিষ্কাৰ উদ্ভাৱন হৈছে আচৰিত হৈছে, আৰু বেছিভাগ আৱিষ্কাৰ আমাৰ স্পেচ চায়েন্স স্পেচ চায়েন্সৰ এষ্ট্ৰনমিৰ ওপৰত, গতিকে এইখিনিকে কৈ আজিৰ কাৰণে আমি সামৰিব খুজিছোঁ। আমাৰ পাৱাৰ পইণ্ট এটা দেখুৱাৰ কথা আছিলে চাবনে নাচায় কোনো নাই দেখুৱাই দিব, কাৰণ পাৱাৰ পইণ্ট এটা মঙলৰ পৰা এটা প্ৰয়োজনীয় এটা বিষয় এটা, কাৰণ আপোনাক যিটো বক্তৃতা দিবলগা হয় আমাৰ 2011 চনত যিটো আমাৰ নিউটন চলাৰ ইয়াৰ কেমিষ্ট্ৰি হৈছিলে, আৰু 2011 চনত তাত মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা আৰম্ভ কৰি পেলাই তিনিচুকীয়া যোৰহাট গোলাঘাট এইবিলাকৰ কলেজবিলাকত এটা এটা দিছিলোঁ বেছি ক'বলৈ আৰু থিমটো আছিলে কেমিষ্ট্ৰি আৱাৰ লাইফ আৱাৰ ফিউচাৰ।
কৈছিলে কেমিষ্ট্রি ফ্রম কিচেন টু কসমোস রসায়ন পাঠৰ মহাকাশ এইটো 2011 চনত ইণ্টাৰ ইয়াৰ কেমিষ্ট্রি চাই দিব মানে বেছি নকমত প্ৰথমতে সেইটো এটা বেলেগ মই একেটা বস্তুটো মই মানে বেলেগ সেইটো দিবলগীয়া আছিলে কেমিষ্ট্রি বিষয়ে এইটো জানে কেমিষ্ট্রি ইজ অমনিপ্রেজেন্ট প্রবলেমটো আমার জীবনে মনে প্রেমে ঘৃণায় খুয়াই পিয়াই উপায় লিখায় সকলতে আছে রসায়ন মাথুন রসায়ন ইজ ওল আই উইল লিভ অর ডাই লাভ অর হেট ইট অর ড্রিম ইনহেল অর এক্সিল এভরিথিং ইজ কেমিষ্ট্রি সকলতে আছে আমি পাতিব আমার যে কোনোখন লগাইছো কেমিষ্ট্রি কারণে আমার দায়ী আসলে আমি সাবজেক্টটো আমি দায়ী দিয়া কৰি আছো আর তারপরে হলগুলো আমি আহিলো আমার যে কেমিক্যাল রিলেটেড টু আর মাইন্ড এইবিলাক কেমিক্যাল আমার আমি ভাল পাওয়া বেয়া পাওয়া এইবিলাক জড়িত হয়ে আছে আর এইবিলাক আমি বিভিন্ন খাদ্যর পর পাব আর ফেরোমনটো আমি জানি যে কমিউনিকেশনের ক্ষেত্রে ফেরোমনটো আছে জানো প্রেমর রসায়ন ত্বরান্বিত করবলে অনুঘটকর প্রয়োজন এটা হচ্ছে বেলেগের পক্ষে তার গুণ পার্কত বহি আছে ওপৰৰ পৰা আমাৰ কিউপিড চাইকেলে কৈছে এই ৰাসায়নিক বিক্ৰিয়াটোৰ বেগ বঢ়াবলৈ কিভাৱে অনুভৱ কৰিব পাৰিব তেওঁলোকৰ বিষয়ত ৰাসায়নিক বিক্ৰিয়াটো ঘটাবৰ বাবে নৱকান্ত বৰুৱা ছাৰ আমাৰ যিটো শিক্ষক নাছিলে তেখেতে কটন কলেজৰ লৈ এটা গীত কটন কলেজ এ কটন কলেজ ডিগ্ৰী লাগেনে তোক লাগেনে নলেজ সৌৱা কেমিষ্ট্ৰি লেবৰেটৰী টেষ্টো আছে শাৰী শাৰী কেমিকেল বেলেঞ্চত মৰম যে জিকিব পাৰি তেখেতে দেখিছিলে আমি আমাৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰথম কলেজৰ আগমনী ভাগ গাইছিলে নৱাগত আৰম্ভ কৰিছে এইটো আগতে মই কৈছিলোঁ আমাৰ যুগবিলাক ষ্ট'ক ফ্ৰণ্ট টোন ইজ টু মেনোৱেজ সভ্যতাৰ মায়ৰ পুতি বিভিন্ন ক্ষেত্ৰত আমাৰ আমাৰ প্ৰথম শিল্পযুদ্ধ দ্বিতীয় শিল্পযুদ্ধ তৃতীয় শিল্পযুদ্ধ চতুৰ্থ আৰু পঞ্চম শিল্পযুদ্ধটো আমাৰ নেনো প্ৰযুক্তি বিজ্ঞানৰ শিল্পযুদ্ধ বুলি কোৱা হয় ইণ্ডাষ্ট্ৰিয়েল চিভিলাইজেশ্যন আৰু এইটো অথনি আগতে দেখুৱাইছোঁ কেমিষ্ট্ৰি কেমিষ্ট্ৰি এইবোৰ গছ হিচাপে দিয়া হৈছে আৰু ফ্ৰুইটছ অফ কেমিষ্ট্ৰি কেমিষ্ট্ৰি ইন এগ্ৰিকালচাৰ আৰু আমাৰ যে ৰাসায়নিক সাৰ কেইটা দিব পাৰোঁ প্ৰথমতে কথাটো কৈছিলোঁ জাষ্টাচ ফ্ৰম লিভি হেবাৰ আৰু বছে চিনথেছাইজ এমনিয়া ইন 1910 হেবাৰে এৱাৰ্ড দিয়ে নোবেল প্ৰাইজ ইন 1918 আৰু এতিয়া আপোনালোকে জানে মই পাৰ্টিকেল এতিয়া নেনো ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিবৰ কাৰণে চেষ্টা কৰিছে নেনো ফাৰ্টিলাইজাৰ বহুত গুণ আছে তাৰপিছতে ফাৰ্ষ্ট চিনথেটিক ডাই উইলিয়াম হেনৰি পাৰ্ভিন তেওঁ প্ৰথম কৃত্ৰিম ৰং উলিয়াইছে এনিল পাৰ্পৰ আকস্মিকভাৱে কেমিষ্ট্ৰিত আন বিজ্ঞানৰ বহুতো আৱিষ্কাৰ আকস্মিকভাৱে হৈছে এই ৰংটো আকস্মিকভাৱে হৈছে আৰু ডিজিটি মূলৰ বেগ এতিয়াও ফাউণ্ডেশ্যনত ডিজি ক্ৰিষ্টিয়েল তেওঁ আৱিষ্কাৰ কৰা পল মুলাৰ তেওঁ আৱিষ্কাৰ কৰিলে 1948 ৰং নোবেল কথা কৰে আৰু ডিজিটি কলেজ মেৰাইন কোচ 1948 কৈছে তেওঁ চাইলেণ্ট স্প্ৰিং ৰেচেল লুইজি কাৰ্চন এওঁ এই ডিজিটিৰ কাৰণে যে আমাৰ সমুদ্ৰৰ জীৱ জগতৰ ক্ষতি হৈছে এইটো 1950ৰ দশকত 1960ৰ দশকত 50 চনত তেওঁ এখন কিতাপ লিখিল ৰাছেল ৰেচেল লুইজি কাৰ্চনে চাইলেণ্ট স্প্ৰিং মৌন বসন্ত এনে বসন্ত য'ত পুঁজিয়ে দিবি নাই য'ত গছৰ কুঁহিপাত নোলায় য'ত ফুল নুফুলে সেই বিষয়ে লিখিলে আৰু এখেতে লিখা কিতাপখনৰ কাৰণেই 1962 চনত কিতাপখন প্ৰকাশ হ'ল 1972 চনত প্ৰথমবাৰৰ কাৰণে পৰিৱেশ সংৰক্ষণৰ কাৰণে আন্তৰ্জাতিক সন্মিলনখন অনুষ্ঠিত হৈছে গতিকে এখন কিতাপৰ প্ৰভাৱ কিমান নপৰে আৰু এগৰাকী মহিলাই লিখিছে তেতিয়া আৰু এওঁ লিখা এওঁ কৈছিলে প্ৰকৃতিৰ প্ৰতি মানুহৰ দৃষ্টিভংগী প্ৰকৃতিৰ প্ৰতি মানুহৰ দৃষ্টিভংগী তথা আচৰণ আজি সংকটাপন্নভাৱে গুৰুত্বপূৰ্ণ কিয়নো মানুহে আজি প্ৰকৃতিক সলনি কৰাৰ আৰু ধ্বংস কৰাৰ এক মাৰাত্মক ক্ষমতা লাভ কৰিছে পাহৰিলে নহ'ব যে মানুহ প্ৰকৃতিৰ অংশ আৰু প্ৰকৃতিৰ বিৰুদ্ধে মানুহৰ যুঁজখন প্ৰকৃততে মানুহে নিজৰ বিৰুদ্ধে কৰে
discovered a new medicine. Penicillin Abhishekar Gole, there is a training. Chemistry by science discovery, we were so much bigger than you local. I mean, equally to engine structure. Hopon Abhishekar Gola before. Hopon will be my idea was of the film. How do you know? What about your faculty incident? Bangor Shotai, yes, no one can be a structure book, the engine or structure over. The chemistry by sons, secondary to Janica Abhishekar Gola. See, how far away? It didn't tell about Hangar, going back, Hollywood, a harness. Harkon Parker wants it. I want to put a hammer today. Would you do a story on it? Intermittent. It is second to our discovery. Then again, grandma's kitchen tips. Amar, I just only a Kahani on a little bit of Amar, a plant, a piece of sharp plant, sharpening to boiling curry. And I told him, how did you see her? How did you see her? And I come up. Momotan played a great spoken word. I have a deep point. Either how would the Enarade, how would you have a phone call? The absorption. The absorption to her, I am a whatever. I'm going to go. That was on what is party piece? I think it's a little night. Is a matter. Can't be told to have a phone call. I am a chemistry professor. He already gets some carbonated about water to be multiplied. This is by 10 days or less, soon will like. It's like a man called a man. The Hakkasa, and the movement is said, our command man in Nimoki, Nilavu, little postno, with the Afna could do, and hope Kerbus in Ebikan. Irene, Starshaw, the Nila, the Nilaway, Irene Pogolo, our Iris of Iris of Kitay, or some Irene, not Irene. I'm a kid of all, Zodu is available, but for some Irene to Poman, Irene to Poman, Irene to buy a good crop. Chemistry is a line wall. Line wall is a very small thing. To chemical lungs, let us have it. Amar Sumantra, Amar Jibet Rohanan product of Ustuas. Amar Jibet more upon Rohanan Anam Kitabs of the Hooper. Amar chemical equipment, Pawasun Amaze on a light, then a cardi white precipitate amid tunnel, butter of tin, liver of sulfur, milk of magnesia, milk. Plum pudding model of atom, plum pudding model of atom. Cream of tartar, if a hydrosol mile, now name, a chemical lamp, there is a name, chemical lamp. Then a boy ate a decaf, milk of lime. Plum pudding model of atom, it is a used to plum pudding model of atom. Plum pudding model of atom. It is a bronze one holder.
sugar of late acid, butter of antimony, butter of cream of tartar, hydrogen of non hydrogen. I put a chemistry in a tangible book that chemistry is easy to learn and easy to forget to go away. But in a teacher would have sent this way, a number is it, hydrogen is like a popular group. But you have a popular group on it to other opportunity. I'm a sugar for the person of the hydrogen. About 70,000 different chemicals are used by the industries. 5,000 to 10,000 chemicals are found in household in any form. Because agar according to the basic operate. Effects of plants, effects of animals, effects of ecosystem, food colors, pesticides, building materials, paints, cleaners, polishes, incense sticks, mosquito coils, okay, silver poison, I was able to get a little bit of water. Bad fish never to buy, bad fish color over. Never to see the government. The area of plastic or within the Pokara say, plastic, within the factor of the Pokara way. Our indoor pollution number, it will be the push it. Kitchen carpet, smoke, carbon monoxide, benzobarine, formaldehyde, etc. A black, our power, Google again, indoor pollution of the Pokara. Salt body. Aloe vera, money plant, zarvera daisy, indomoluti, dumb cat, peace lily, who common most of snake plant, spider plant, Chinese evergreen, rubber ghost, epidural, yes, I was saying to you. Aman Nasar Mate, concept with Manas, temperature is peaceful, rice. Here is your hand, green chemistry, dream room to sustain whatever. সকলো উপকাৰ নকৰাকে এইটো আমাৰ সমুদ্ৰবোৰ সাত গুৰা আছিলে 8000 ৰসায়ন বৰ্ষ যে নিউক্লিয় ৰসায়ন আৰু সেউজ ৰসায়ন একেলগ হৈছে মানে নিউক্লিয় ৰসায়নটো মানে গ্ৰীণ কৰিবৰ কাৰণে গোটেই সকলো চেষ্টা চাম কণ্ট্ৰিবিউচন অফ কেমিষ্ট্ৰি টু নেনো টেকনলজি এইখিনি আগতে কৈছিল এইবিলাক নেনো চিপ স্মল এণ্ড ফাষ্টাৰ নেনো ৰাছ টু ভূমিক আছিল ৰাছ বাংলাতে যেতিয়া নেনো সময়ত যায় এইবিলাকে আমাৰ আৰ্চেনিক মুখ কৰা পানী কৰা আৰ্চেনিক মুখ কৰাত সহায় কৰে এইটো আগতে দেখুৱাইছিল সৌৰভটি চুক্তান অজন্তাকে পেইণ্টিং নেনো এইটো ইউজ কৰিছে তাৰপিছত নেনো এইবিলাক আৰ্লি গ্লাছ মেকাৰ্ছ নেনো টেকনলজিজ ফাৰ্ষ্ট নেনো টেকনলজিজ আৰু এতিয়া আমাৰ ভাৰতৰ নাই বাহিৰত আছে জাৰ্মানী চাৰ্মানী যিবিলাক গ্লাছবিলাক নেনো টেকনলজি ব্যৱহাৰ কৰিছিল এই কথাটো মোক তাত কৈছিল এজনে যে ৰসচিন্দৰ মকৰ ৰস বা ৰসচিন্দৰ বুলি কয় ৰসচিন্দুৰ বুলি কয় ৰসিন্দু বিষাক্ত নহয় কিয় তেখেতৰ কথাখিনি লৈ পেলাই মই এটা আৰ্টিকেল লিখিলোঁ তেখেতে কৈছিল আমাৰ মকৰ ৰসটো অপকাৰ নকৰে কিন্তু মাৰ্কাৰ অপকাৰ মাৰ আমাৰ মকৰ ৰস মাৰ্কিক ছালফাইড এ চি এছ সেইবিলাক আমাৰ খুলেৰে বাকী বল 60 কাৰ্বন এটমছ আৰু টুৱেল্ভ পেণ্টাগনৰ বিশটা হেক্সাগনৰ সমষ্টি ফ্লোৰাইড বিকামচ চেমি কণ্ডাক্টৰ বাই ট্ৰাইপিং মেটেল এটমছ এটা মেটেল এটম দিলে যি চেমি কণ্ডাক্টৰ হৈ যায় ৰেজিষ্ট্ৰেল পাখ্যা আছে দৰকাৰ নাই এতিয়া কাৰ্বন নেগেটিভ কাৰ্বন নেগেটিভ আৰু ইউজ ফৰ ষ্ট্ৰং হাইড্ৰজেন আজি সমৰ্থন কাম ব্যৱহাৰ কৰা যায় গ্ৰাফিন 2004 চনত তাৰপিছত নেনো টেক্সটাইল আমাৰ কাপোৰ কানি এজনে নেনো টেক্সটাইল ব্যৱহাৰ কৰিছে নেনো পেইণ্টবিলাক ইণ্টেলিজেণ্ট পেইণ্টছ আপোনাৰ পেইণ্টবিলাক ঘৰৰ বেৰ লগাই থোৱা আছে আমাৰ বহি আছে তাত আলহী বহি আছে কিবা যেতিয়া আলহী এতিয়া দুই উঠিবা কিবা বেলেগ কথা এটা কৈ দিয়ে সেইমতে চাউণ্ড কৰি দিওঁতে গোটেই কালাৰ চেঞ্জ কৰি সায়েন্স ফিকশনত আছে নেনোটেক ইন দি প্লে গ্ৰাউণ্ড আমাৰ যিবিলাক প্লে ব্যৱহাৰ কৰা মেটেৰিয়েলছবিলাক
আৰু